নমস্কাৰ আপোনালোক সকলোকে প্ৰফুল্ল অসম ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ যদি আপোনাৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো এটা লাইক কৰি দিব আৰু যিসকল বন্ধু বান্ধৱীয়ে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফৰেষ্ট গাৰ্ড নাইবা এ এফ পি এফ নাইবা ডাইভাৰ কনিষ্টেবল এটা চাকৰি ল'ম বুলি ভাবি আছে সেইসকল বন্ধু বান্ধৱীলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আজি এইটো ভিতৰত আকৌ জনাম যে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যি ফৰেষ্ট গাৰ্ড এ এফ পি এফ আৰু ড্ৰাইভাৰ কনিষ্টেবলৰ বাবে যিটো ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত হয় সেই ৰিটাৰ্ণ টেষ্টৰ বাবে আপুনি কি কি কিতাপ পঢ়িব এই ভিডিঅ'টো আপোনাক গোটেইখিনি জনাই দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ফৰেষ্ট গাৰ্ড এ এফ পি এফ আৰু ড্ৰাইভাৰ কনষ্টেবল সেই তিনিওটাৰে বাবে যিটো ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত হয় সেই তিনিওটাৰে যিখন কুৱেশ্যন পেপাৰ সেই কুৱেশ্যন পেপাৰখন একেই এতিয়া আপোনালোকৰ দুহেজাৰ তেইছ চনত আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিখিনি নিযুক্তি হৈ গ'ল তাত আপোনালোকৰ ফৰেডেষ্টাৰ্ড এ এফ পি এফ আৰু ড্ৰাইভাৰ কনষ্টেবলৰ বাবে যিটো ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত হৈছিল তাত আপোনালোকৰ যিটো জি কে পাৰ্ট সেই জি কে পাৰ্টটোৰ পৰা ছিক্সটি ফাইভটা কুৱেশ্যন আহিছিল তাৰপিছত আপোনালোকৰ মেথছৰ পৰা টুৱেণ্টিটা ইংলিছৰ টেনটা আৰু অনলি ফাইভটা ৰিজনিঙৰ পৰা কুৱেশ্যন আহিছিল আপোনালোকৰ মই আকৌ কৰিছোঁ জি কেৰ পৰা আহিছিল ছিক্সটি ফাইভটা মেথছৰ পৰা আহিছিল টুৱেণ্টিটা ইংলিছৰ পৰা আহিছিল টেনটা আৰু আপোনালোকৰ যিটো ৰিজনিঙৰ পাৰ্ট সেই ৰিজনিঙৰ পাৰ্টটোৰ পৰা ফাইভটা কুৱেশ্যন আহিছিল আপোনালোকৰ তাত ট'টেল কুৱেশ্যন আছিল হাণ্ড্ৰেডটা ট'টেল মাৰ্ক আছিল ফিফটি আপোনালোকৰ প্ৰতিটো কুৱেশ্যনৰ হাফ মাৰ্ক আছিল আৰু আপোনালোকৰ সময় আছিল দুঘণ্টা আৰু আপোনালোকৰ এটা ভাল কথা সেই পৰীক্ষাটো আপোনালোকৰ কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাছিল আৰু এতিয়া আপোনালোকৰ কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাথাকে গতিকে আপোনালোকৰ বাবে সেইটো এটা ভাল খবৰ এতিয়া বহুতে ভাবি থাকে যে চাকৰিটো যিহেতু আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ সেইবাবে বহুতে ভাবে যিসমূহ প্ৰশ্ন আহে সেই প্ৰশ্নসমূহ আপোনালোকৰ ফৰেষ্ট ৰিলেটেড কুৱেশ্যন আহে বুলি ভাবে কিন্তু আপোনালোকৰ সেইটো একেবাৰে ভুল ধাৰণা এতিয়া আপোনালোকৰ এ ডি আৰ যিখন কুৱেশ্যন পেপাৰ নাইবা আপোনালোকৰ অসম আৰক্ষীৰ যিখন কুৱেশ্যন পেপাৰ সেই কুৱেশ্যন পেপাৰখনতে ছেম হয় আপোনালোকৰ তাত কোনো ধৰণৰ অকল ফৰেষ্ট ৰিলেটেড কুৱেশ্যন নাহে আপোনালোকৰ এতিয়া যিটো অসম আৰক্ষী পৰীক্ষা হৈ গ'ল তাতো আপোনালোকৰ এটা নাইবা দুটা আপোনালোকৰ ফৰেষ্ট ৰিলেটেড কুৱেশ্যন আহে ঠিক আপোনালোকৰ সেই একেদৰে আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ড এ এফ পি এফ আৰু ড্ৰাইভাৰ কনষ্টেল পৰীক্ষা হয় তাতো আপোনালোকৰ একেই হয় আপোনালোকৰ এটা বা দুটা আপোনালোকৰ ফৰেষ্ট ৰিলেটেড কুৱেশ্যন আহে আপোনালোকে এনেই আপোনালোকৰ অসমত কিমানখন ৰাষ্ট্ৰীয় উদ্যান আছে বা প্ৰতিখন ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি কিমান বা আপোনালোকৰ তেনেকুৱা যিখিনি ফৰেষ্ট ৰিলেটেড কুৱেশ্যন আছে আপোনালোকে সেইখিনি ইমান বেছি নপঢ়ি ল'ব কিন্তু আপোনালোকে পঢ়িব অলপ কমকৈ পঢ়িব যিহেতু আপোনালোকৰ এটা বা নাইবা দুটা আপোনালোকৰ প্ৰতিটো পৰীক্ষাতে ফৰেষ্ট ৰিলেটেড কুৱেশ্যন আহে এতিয়া যিহেতু মই ফৰেষ্ট গাৰ্ড এ এফ পি এফৰ ড্ৰাইভাখন যিটো ৰিটাৰ্ণ টেষ্ট অনুষ্ঠিত হয় সেই পৰীক্ষাটো পাছ কৰা এতিয়া মোৰ নিজৰ যিখিনি অভিজ্ঞতা সেই অভিজ্ঞতাখিনিৰ ফালৰ পৰা ক'ম আপোনালোকে কি কি কিতাপ পঢ়িলে ভাল হয় আৰু মোৰ লগৰো কেইবাজনক সুধিছোঁ আপোনালোকক সেই আটাইখিনি মিলাই মই এই ভিডিঅ'টো আপোনালোকক কি কি কিতাপ পঢ়িব লাগে কৈ দিম আপোনালোকৰ যদি ভাল লাগে আপোনালোকে সেই কিতাপকেইখন আনি পঢ়িব পাৰে প্ৰথমতে আপোনালোকে আছাম ইয়েৰ বুক নাইবা ভাৰত ইয়েৰ বুক সেই দুখনৰ ভিতৰত যিকোনো এখন লৈ লওক আৰু আপোনালোকৰ বহুতে এটা ভুল কৰে আপোনালোকৰ আছাম ইয়েৰ বুকখনো লয় আৰু জানানেখনো লয় আপোনালোকে জানানেখন নল'লেও হয় আপোনালোকে আছাম ইয়েৰ বুকখনে ল'ব নাইবা আপোনালোকে ভাৰত ইয়েৰ বুক সেই দুখনৰ ভিতৰত যিকোনো এখন লৈ ল'ব তাৰপিছত আপোনালোকে ক্লাছ ছেভেনৰ পৰা আপোনালোকে ক্লাছ টেনলৈকে আপোনালোকৰ যিখন ছ'চিয়েল ছায়েন্সৰ কিতাপ আছে আপোনালোকে সেই কিতাপখন লৈ লওক তাৰপৰা আপোনালোকে যিখন ক্লাছ ইলেভেন আৰু টুৱেল্ভ আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰ আপোনালোকৰ যিখন জিঅ'গ্ৰাফী পলিটিকেল আৰু হিষ্ট্ৰী আপোনালোকে সেই দুটা ক্লাছত আপোনালোকে ইলেভেন আৰু টুৱেল্ভৰ আপোনালোকে ছখন কিতাপ লৈ লওক তাৰপিছত আপোনালোকে মেথছৰ পাৰ্টটোৰ বাবে আপোনালোকে ক্লাছ ফাইভ নাইবা ছিক্সৰ পৰা আপোনালোকে ক্লাছ নাইনলৈকে আপোনালোকৰ মেথছৰ যিখন কিতাপ আছে সেই কিতাপকেইখন আনি তাত যিসমূহ আপোনালোকৰ অংক আছে সেই অংকসমূহ ভালদৰে কৰি চাওক আপোনালোকৰ ক্লাছ এইট বা নাইনৰ ওপৰৰ লেভেলৰ মেথছ নাহে আপোনালোকৰ ফাইভ ছিক্সৰ পৰা আপোনালোকে ক্লাছ নাইনলৈকে আপোনালোকৰ যিখিনি মেথছ আছে সেই মেথছখিনি যদি ভালদৰে কৰি চাই আপোনালোকৰ তেতিয়া যিখিনি আপোনালোকৰ মেথছৰ পাৰ্টৰ কুৱেশ্যন আহে আপুনি সেইখিনি মেথছ ধুনীয়াকৈ কৰিব পাৰিব তাৰপিছত আপোনালোকে ইংলিছৰ পাৰ্টটোৰ বাবে আপোনালোকে ইংলিছৰ যিখন গ্ৰামাৰ আছে সেই গ্ৰামাৰখন লৈ লওক আৰু গামাৰ আপোনালোকে গ্ৰামাৰখন যদি ভালদৰে চাই যায় তেতিয়া আপোনালোকে ধুনীয়াকৈ ইংলিছৰ যিটো পাৰ্ট আছে সেই পাৰ্টৰ কুৱেশ্যনকেইটা কৰিব পাৰিব আৰু আপোনালোকে লগতে অসমৰ আৰু ভাৰতৰ দুখন মেপ লৈ লওক তাৰপিছত আপোনালোকে ৰিজনিঙৰ পাৰ্টটোৰ বাবে ইউটিউবতে চাব আপোনালোকৰ ইউটিউবত আজিকালি ঢেৰ ৰিজনিঙৰ ভিডিঅ' আহে আপোনালোকে সেই ভিডিঅ'সমূহ ভালদৰে চাব তেতিয়া আপোনালোকৰ হৈ যাব ৰিজনিঙৰ যিটো পাৰ্ট আছে সেই পাৰ্টটো সহায় হ'বৰ বাবে আপোনালোকে ৰিজনিঙৰ যিকোনো এখন বুক লৈ ল'ব পাৰে আপোনালোকে সেই বুকখন যদি লৈ তাত থকা যিসমূহ ৰিজনিং আছে সেইসমূহ যদি ভালদৰে কৰি চাই তেন্তে আপোনালোকৰ ৰিজনিঙৰ যিটো পাৰ্ট আছে সেই পাৰ্টটো সহজ কৰিব তাৰপিছত আপোনালোকে ৰিচেণ্টলি কাৰোবাক কিবা বঁটা দিছে তেনেকুৱা আমি বঁটাসমূহ ভালদৰে লিখি যাব আপোনালোকৰ যিসমূহ সৰ্বসাধাৰণ ঘটি থাকে সেই ঘটনাসমূহ আপোনালোকে এখন ডাঙৰ বহি ল'ব আৰু তাত ভালদৰে লিখি যাব তেতিয়া আপোনালোকৰ যিখিনি কাৰেণ্ট এফেয়াৰ্চ আছে সেই কাৰেণ্ট এফেয়াৰখিনি ইজি হৈ যাব গতিকে আপোনালোকক মই যিসমূহ কিতাপৰ নাম ক'লোঁ সেইসমূহ আপোনালোকে আনি যদি ভালদৰে পঢ়ে তেন্তে আপোনালোকে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ফৰেষ্ট গাৰ্ড এ এফ পি এফৰ ড্ৰাইভাৰ কনষ্টেবলৰ যিটো ৰিটেণ্ট্ৰেছ অনুষ্ঠিত হয় সেই পৰীক্ষাটো ধুনীয়াকৈ পাছ কৰি যাব পাৰিব এতিয়া বহুতে আপোনালোকৰ যিসমূহ মই বুকৰ নাম ক'লোঁ আপোনালোকৰ ধৰি লওক ক্লাছ ছিক্সৰ পৰা ক্লাছ টেনলৈ যিখন ছ'চিয়েল ছাইন্সৰ কিতাপ আছে সেই কিতাপখন আপোনালোকে কিনিব নালাগে আপোনালোকৰ ওচৰত থকা ভাইটি নাইবা ভণ্টিৰ পৰা সেই কিতাপকেইখন কালেক্ট কৰক আৰু আপোনালোকৰ তেওঁলোকে এনেই থাকে আজিকালি চৰকাৰী কিতাপ থাকেই গতিকে আপোনালোকে সেই কিতাপসমূহ কিনি আপোনালোকে পইচা এনেই খৰচ কৰিব নালাগে আপোনালোকে তেওঁলোকৰ পৰা লৈ ল'লেও হৈ যায় নাইবা আপোনালোকে পঢ়ি অহা স্কুলখনলৈ গৈ আপোনালোকে তাত কিছুমান কিতাপ থাকি যায় সেই কিতাপখন আপোনালোকে লৈ আহক আপোনালোকে এনেই কিনি পইচা খৰচ কৰিব নালাগে গতিকে আপোনালোকৰ যিসকলে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফৰেষ্ট গাৰ্ড এ এ পি এফ আৰু ড্ৰাইভাৰ কনষ্টেবল এটা চাকৰি ল'ম বুলি ভাবিছে সেইসকলে ভালদৰে ৰাণিং লং জাম্পৰ প্ৰেক্টিচ কৰি থাকক আৰু লগতে আপোনালোকে ভালদৰে পঢ়া শুনা কৰি থাকক কাৰণ কম্পিটিশ্যন সদায় দিনক দিনৰ বাঢ়ি গৈছে ধন্যবাদ